Hello everyone, welcome once again to my YouTube channel Delta Mice Assam. So আজি এই ভিডিওটোত তোমালোকৰ লগত BSc second semester real analysis paper খনৰ অন্য এটা important topic discuss কৰিব গৈ আছো. So এই topic to related হয় বা boundedness of sequence, that means এটা sequence of আমি bounded বুলি কেতিয়া কম. So সেই সম্পৰ্কে আলোচনা কৰিম আৰু লগতে এই boundedness of theorem ৰ লগত boundedness of sequence ৰ লগত related এটা আমি theorem prove কৰিম. ঠিক আছে. So মই already তোমালোকক bounded set কি হয় সম্পৰ্কে তোমালোকক মই প্ৰিভিয়াস ভিডিওবোৰত আমি ইউনিট 1 ত আমি সেই কথাবোৰ আলোচনা কৰিছো সো এটা ছাত্ৰক আমি বাউন্ডেড কেতিয়া বুলি কওঁ বাউন্ডেড সেট বুলি কেতিয়া কওঁ যেতিয়া সেই সেটটোৰ বাবে আপাৰ বাউন্ড আৰু লোৱাৰ বাউন্ড দুইটা এক্সিষ্ট কৰে ইট মিন্স ইফ দা সেট ইজ bounded above and bounded as well as bounded below হয় তেতিয়া হলে আমি সেই সেটটোক আমি কি কওঁ bounded set বুলি কওঁ ঠিক সিমিলাৰ উইথ এটা সিকোয়েন্সৰ বাবেও আমি সেটৰ ক্ষেত্ৰত পঢ়িছিলো a set is said to be bounded if আমি কি পঢ়িছিলো যে if each member of the set lying between ঠিক আছে for all x belongs to a set S ঠিক আছে that means আমি পঢ়িছিলো কি যে if every member of the set S ঠিক আছে that means for all x belongs to S যদি সেটৰ মেম্বাৰবোৰ দুটা নাম্বাৰ ৰিয়েল নাম্বাৰ স্মল k আৰু ক্যাপিটাল k এৰ মাজত লাই কৰে তেতিয়া আমি সেটটো কি কওঁ বাউন্ডেড সেট বুলি কওঁ ইয়াতে k টোৱে বুজাই আছে আপাৰ বাউন্ড k টোৱে বুজাই আছে আপাৰ বাউন্ড অফ দা সেট ঠিক আছে k টোৱে বুজাই আছে আপাৰ বাউন্ড অফ দা সেট এন্ড স্মল k কি ডিনোট কৰি আছে লোৱাৰ বাউন্ড অফ দা set ঠিক আছে সো এই সিমিলাৰ কনসেপ্টটো আমি সিকোয়েন্সৰ ক্ষেত্ৰতো এপ্লাই কৰিব পাৰো ঠিক আছে যদি এটা সিকোয়েন্স আমি সিকোয়েন্স মিন্স কি যে সিকোয়েন্সৰ যদি মেম্বাৰবোৰ ঠিক আছে if a particular sequence lying between that means the members of the sequence if the members of the sequence lying between two real number m and small m ঠিক আছে তেতিয়া হলে আমি কি কওঁ যে আৰু এটো কিহৰ কাৰণে হোল হ'ব লাগিব for all n belongs to set of natural numbers so ইয়াৰ কাৰণে হোল হ'ব লাগিব তেতিয়া হলে আমি কি কম the sequence is said to be bounded so এই কথাটোকে আমি অলপ বেলেগ ধৰণেও ক'ব পাৰো or equivalently আমি ক'ব পাৰো যে এটা ৰিয়েল নাম্বাৰ যদি m এক্সিষ্ট কৰে ঠিক আছে এটা ৰিয়েল নাম্বাৰ যদি আমি কমসে কম এটা ৰিয়েল নাম্বাৰ যদি m ৰ এক্সিস্টেন্স পাওঁ ঠিক আছে যেটো মেম্বাৰৰ জৰিয়তে আমি সিকোয়েন্সৰ প্ৰত্যেকটো মেম্বাৰকে আমি দেখাব পাৰো কেনে ধৰণে like in this way that means xn lying between -m and +m for all n belongs to the set of natural number n then we can say the sequence is bounded ঠিক আছে এটা সো এই কথাটোকে আমি কেনে ধৰণে লিখিব পাৰো সো মডুলাস অফ xn ঠিক আছে less than equal to m ঠিক আছে তো a -m আৰু +m ৰ মাজত থকা xn ৰ মেম্বাৰছবোৰ that means এটা sequence xn that is sequence to member বোৰ এই এটা real number positive real number m ঠিক আছে m আৰু small m মোৰ মাজত থকা বুলি গলে আমি সেই কথাটোকে আমি মডুলাসৰ সহায়ত লিখিব পাৰো যে মডুলাস অফ xn is less than equal to m সো এটো কেনেকৈ লিখিব পাৰো সো মডুলাসটোৱে কি বুজায় প্লাস মাইনাস ঠিক আছে তো প্লাস মাইনাস xn is less than m হয় তো ইয়াকে আমি যদি এবাৰ প্লাস লওঁ তেনেহলে কি হ'ব xn is less than m হ'ব আৰু বাৰ যদি মাইনাস লওঁ কি হ'ব minus of xn is less than m এটা মাইনাস আই দি যদি পূৰণ কৰি দিও কি পাম মাইনাস প্লাস xn হৈ যাব গ্ৰেটাৰ দেন কি হ'ব মাইনাস আই দি যদি ইনইকুয়ালিটি পূৰণ কৰি দিয়া যায় কি হ'ব xn is greater than equal to -m এতিয়া যদি তোমালোকে এই 1 নম্বৰ আৰু এই 2 নম্বৰ যদি ৰিলেচনটো যদি কম্বাইন কৰি দিয়া কম্বাইন কৰিলে কি পাবা xn is less than equal to m and greater than equal to -m ঠিক আছে so in this way you can understand this concept that is তোমালোকে এটা সিকোয়েন্স যদি এটা ৰিয়েল নাম্বাৰ সহায়ত কমসে কম এটা ৰিয়েল নাম্বাৰৰ সহায়ত যদি এনেদৰে এক্সপ্ৰেছ কৰি দিব পাৰা that means if xn is lying between +m and -m বুলি তোমালোকে দেখাব পাৰা that means sequence to প্ৰত্যেকটো মেম্বাৰে যদি দুটা ৰিয়েল নাম্বাৰৰ মাজত এনেদৰে লাই কৰে ঠিক আছে that means xn is lying between -m and +m for all
n belongs to n তেতিয়াহলে তোমালোকে ক'ব পাৰা or ইয়াক ইকুইভ্যালেন্টলি কেনেকৈ লিখিব পাৰা modulus of xn is less than equal to m for all n belongs to the set of natural number n তেতিয়াহলে আমি কি কৰো the sequence আমি কি ক'ব পাৰো the sequence is bounded sequence so এই কথাখিনিকে আমি ডেফিনিশ্যন আকাৰত কেনেকৈ লিখিব পাৰো তোমালোকে ভালকৈ মন কৰিবা ঠিক আছে look at the definition look at the definition of bounded sequence definition to ki hoy tomaloke mon kora a sequence xn of real numbers is said to be bounded if there exists a real number m which is greater than 0 that is positive real number kotha koa hoise such that xn is less than equal to m for all n belongs to n then we say that sequence xn is bounded ঠিক আছে সো তোমালোকে ডেফিনিশ্যনটো ভালকৈ চোৱা যে অলপ আগতে যিখিনি কথা বুজাই দিলোঁ সেইখিনি মই এই ডেফিনিশ্যনটোৰ জৰিয়তে বুজাব খুজিছোঁ ঠিক আছে তো ডেফিনিশ্যনটোত কি কোৱা আছে সো এই ডেফিনিশ্যনটোৱে যিখিনি কথা ক'ব বিচাৰিছে যে ডেফিনিশ্যনটোৰ পৰা তোমালোকে যিখিনি কথা বুজিব পাৰিবা সেই কথাখিনি মই অলৰেডি তোমালোকক বুজাই লৈছোঁৱে ইনিচিয়েলি যে এটা সিকুৱেন্স xn ৰিয়েল সিকুৱেন্সক আমি বাউন্ডেড বুলি কেতিয়া ক'ম যেতিয়া আমি অতি কমে যদি এটা ৰিয়েল নাম্বাৰ এক্সিষ্ট কৰা পাওঁ দ্যাট মিন্স অতি কমে এটা যদি ৰিয়েল নাম্বাৰ এক্সিষ্টেন্স পাওঁ হুইচ ইজ পজিটিভ ৰিয়েল নাম্বাৰ যাৰ সহায়ত আমি লিখিব পাৰোঁ কি mod of xn less than equal to m that is the terms of the sequence satisfy this relation that is mod of xn less than equal to m but this relation should be whole for all n belongs to the set of natural number then we can say the sequence xn is bounded ঠিক আছে this is the definition of boundedness of a sequence so মই এই কথাখিনি জৰিয়তে boundedness কি হয় boundedness of a sequence কি হয় তোমালোক মই বুজাই দিলো ঠিক আছে তোমালোকে সেটৰ যেটো boundedness যেটো প্ৰপাৰ্টি হয় ঠিক আছে এটা সেটক আমি বাউন্ডেড সেট কেতিয়া কম সো সেই যেটো কনসেপ্ট পঢ়িছিলো সেই কনসেপ্টৰ জৰিয়তে এই কথাখিনি তোমালোকে ৰিলেট কৰি চাব পাৰা ঠিক আছে সো সেম কনসেপ্টে হয় ঠিক আছে সো এতিয়া আমি এটা থিওৰাম পঢ়িম আৰু লগতে এটা বাউন্ডেড সেটৰ আমি এক্সাম্পল লম ঠিক আছে ওকে তোমালোকে চাই যাবা বস্তুখিনি তো এটা এক্সাম্পল লোৱা এক্সাম্পল তোমালোকে ভালকৈ মন কৰিবা এক্সাম্পলটো let us consider a sequence এটা সিকুৱেন্স আমি কনসিডাৰ কৰিলো সিকুৱেন্সটো কেনেকুৱা সিকুৱেন্স তোমালোকে চোৱাচোন সিকুৱেন্সটো ষ্ট্ৰাকচাৰটো কেনেকুৱা xn = 1/n তো এই সিকুৱেন্সটো তোমালোকে মন কৰা এতিয়া এই সিকুৱেন্সটো তোমালোকে চোৱা এইটো এটা বাউন্ডেড সিকুৱেন্স হয় সো কেনেকৈ হয় তোমালোকে চোৱা this is a example of bounded sequence let us consider a sequence and this is a bounded sequence so question to hol why কিয় কাৰণে bounded so ইয়াৰ যদি ৰিজন টু তোমালোকে দিয়া since mod of xn যদি লোৱা that is mod of 1/n which is equal to 1/n is less than equal to 1 হয় ঠিক আছে that means আমি এটা ৰিয়েল নাম্বাৰ এক্সিস্টেন্স আমি পাব পাৰো ঠিক আছে আৰু সেই ৰিয়েল নাম্বাৰটো কি হয় 1 হয় এই যেটো m ৰ কথা মই আগতে কৈছিলো that means এনেকুৱা এটা ৰিয়েল নাম্বাৰ এক্সিস্টেন্স পাব লাগে m
ঠিক আছে এটলিষ্ট এটা ৰিয়েল নাম্বাৰ এক্সিষ্টেন্স এমৰ এক্সিষ্টেন্স এটা ৰিয়েল নাম্বাৰ কেনেকুৱা ষ্টাইলৰ এটা পজিটিভ ৰিয়েল নাম্বাৰৰ এটা এক্সিষ্টেন্স পাবলৈ যিটো ৰিয়েল নাম্বাৰ সহায়ত আমি দেখাব পাৰোঁ যে সিকুৱেন্সৰ প্ৰত্যেকটো টাৰ্মে সেই ৰিয়েল নাম্বাৰটোতকৈ সৰু বা সিকুৱেন্সৰ প্ৰত্যেকটো টাৰ্মৰ যদি আমি মডুলাছ লওঁ তেতিয়াহ'লে সেই মডুলাছটো কি হ'ব সেই ৰিয়েল নাম্বাৰটোতকৈ সৰু বা সমান হ'ব পাৰে এতিয়া চোৱা এই 1/n সিকুৱেন্সটো যদি তোমালোকে মন কৰা দেখিবা যে এই 1/1 সিকুৱেন্সটো তোমালোকে যদি মড লোৱা দ্যাট মিন মড অফ xn যদি কৰি দিয়া দেখা পাবা যে it is less than equal to m that means সিকুৱেন্সটো প্ৰত্যেকটো টাৰ্মে কি হয় 1তকৈ সৰু বা সমান হয় এতিয়া তোমালোকে এই সিকুৱেন্সটো ভেৰিফাই কৰি চাব পাৰা যেটো সিকুৱেন্সৰ কথা কৈ আছো 1/n সিকুৱেন্সটো এই সিকুৱেন্সটো যদি তোমালোকে টাৰ্মবিলাক চোৱা টাৰ্মবিলাক কি হ'ব 1 পুট কৰিলে 1 হ'ব নেক্সট 1/2 হ'ব দেন 1/3 হ'ব দেন 1/4 হ'ব so on ঠিক আছে এইবোৰ নাম পাবা এতিয়া তোমালোকে চোৱা এই সিকুৱেন্সটো মড ললে কি মই কৈছো যে আমি এটা ৰিয়েল নাম্বাৰ এক্সিষ্টেন্স পাম অতিকমে এটা ৰিয়েল নাম্বাৰ এক্সিষ্টেন্স পাব হেতু হৈছে 1 যেটো মেম্বাৰ এই সিকুৱেন্সটোৰ প্ৰত্যেকটো টাৰ্মতকৈ ডাঙৰ বা কি হৈ আছে প্ৰত্যেকটো টাৰ্মতকৈ ডাঙৰ বা সমান হৈ আছে তোমালোকে চোৱা চেক কৰি চাব পাৰা এতিয়া চোৱা 1 বুলি কোৱাৰ লগে লগে sequence of first term to 1 to 1 equal to 1 so yet equality sign to আছে গটিকে এটো হোল হৈ আছে then again half or যদি consider n equal to 2 put কৰা half to কি যদি তোমালোকে সো half to 1 তকৈ সৰু হয় so তোমালোকে সেই m টোৰ এক্সিষ্টেন্স পাবা m to কি হয় 1 হয় which is positive real number আৰু যেটো real number তকৈ এই সিকুৱেন্স টোৰ যদি মড লো ম্যাগনিটিউড লোৱা লগে লগে প্ৰত্যেকটো টাৰ্মৰ যদি ম্যাগনিটিউড লোৱা যায় তেনেহলে সেই ম্যাগনিটিউডটো এই 1 তকৈ সৰু বা সমান তোমালোকে বুলি পেলাই ভেৰিফাই কৰি চাব পাৰা that means this inequality holds so therefore we can say what according to the definition of boundedness of sequence আমি ক'ব পাৰো যে this sequence is bounded ঠিক আছে so এতিয়া আমি এটা থিওৰাম প্ৰুফ কৰিম এই থিওৰামটো তোমালোকে ধুনিয়াকে মন কৰি যাবা ঠিক আছে তো থিওৰামটো ভালকে মন কৰিবা a convergent sequence of real numbers is bounded ঠিক আছে তো কি দিয়া আছে থিওরামটো স্টেটমেন্টটো a convergent sequence of real numbers is bounded that means এটা যদি ৰিয়েল সিকুৱেন্স কনসিডাৰেচন লোৱা আৰু সেই সিকুৱেন্সটো যদি কনভাৰ্জেন্ট হয় তেনেহলে হেতু কি ইমপ্লাই কৰিব দিয়া আছে যে ইট ইমপ্লাই হোৱাট the sequence is bounded ঠিক আছে সো আমি এই বস্তু প্ৰুফ কৰিম কেনেকৈ তোমালোকে ভালকে মন কৰিবা সো এই কথাখিনি আমি কেনেকৈ প্ৰুফ কৰিম তোমালোকে ভালকে মন কৰি যাবা যে এটা থিওৰাম যদি এটা সৰি এই থিওৰামটো স্টেটমেন্টটো কি আছে যদি এটা সিকুৱেন্স ৰিয়েল সিকুৱেন্স যদি কনভাৰ্জেন্ট হয় তেতিয়াহলে কি কোৱা আছে এই সিকুৱেন্সটো ডেফিনেটলি বাউন্ডেড হ'ব ঠিক আছে তো প্ৰুফটো তোমালোকে ভালকে মন কৰিবা এতিয়া চোৱা ইয়াতে দুটা কথা আমাৰ ভালকে জানিব লাগিব আৰু সেই কথাকেইটা হৈছে কি যে আমি সিকুৱেন্সৰ কনভাৰ্জেন্ট যেটো কনসেপ্ট হয় সেই কনসেপ্ট আমি অলৰেডি লাৰ্ন কৰিছো সেই কনসেপ্টটো ইয়াত জৰুৰী হ'ব আৰু লগতে আৰু এটা কথা জৰুৰী হ'ব কি যে আমি এই যেটো বাউন্ডেডনেস অফ সিকুৱেন্সৰ সম্পৰ্কে অলপ আগতে পঢ়িলো সেই কথাটো ইয়াত ইউজ হ'ব সো এই দুটা কথা তোমালোকে ভালদৰে লাৰ্ন কৰিব লাগিব তেতিয়া এই থিওৰামটো ইজিলি প্ৰুফ কৰিব পাৰিবা ঠিক আছে সো লেটস প্ৰসিড টু প্ৰুফ আমি যেহেতু এই কথাখিনি অলৰেডি শিকিছো গতিকে আমি এই কনসেপ্ট দুটা ইউজ কৰি পেলাই এই থিওৰামটো আমি প্ৰুফ কৰিম সো ফাৰ্স্ট look at the proof tomaloke so let us consider a sequence let's consider a real sequence bili ko it's a basic meaningful for real sequence xn which is convergent ঠিক আছে আমি এটা real sequencer consideration lo যেটো কনভাৰ্জেন্ট হয়
ঠিক আছে এতিয়া তোমালোকে ভালকে মন কৰিবা a convergent sequence of real numbers is bounded that means আমাক দেখুৱাব কৈছে যে এটা sequence real sequence যদি convergent হয় ই bounded হ'ব তো আমি ফার্স্ট কি কৰিছিলো তাৰ কাৰণে এটা consideration ললো কি যে আমি এটা real sequence লৈ লৈছো xn which is convergent বুলি পেলাই আমি লৈ লৈছো ঠিক আছে so by the definition of convergence of sequence আমি কি পাওঁ so লিখিম এতিয়া তোমালোকে চাবা by definition of convergent of sequence by definition of convergent of sequence we have আমি কি পাওঁ সোয়া for every epsilon greater than 0 there exists a natural number and not such that for all n greater than equal to n naught the terms of the sequence satisfy mod of xn minus x naught less than epsilon ঠিক আছে আমি এটা সিকোয়েন্স কনভারজেন্ট বুলি ধৰি লৈছো ঠিক আছে xn এটা সিকোয়েন্স ৰিয়েল সিকোয়েন্স which is convergent and ইয়াতে আৰু এটা কথা ৰখি গৈছে and it converges to লিখি লবা it converges to the limit x naught ঠিক আছে it converges to the limit বুলি দিব নালাগে converges to a real number x naught বুলি লিখি লব ঠিক আছে so by definition of convergence আমি কি পাওঁ যে প্ৰত্যেকটো epsilon greater than 0 কাৰণে আমি এটা natural number existence পাওঁ which is n naught বুলি আমি কনসিডাৰ কৰিছো যিটো natural number such that কি লিখিছো for all n greater than equal to n naught that means যিটো natural number পৰা start কৰি ইয়াৰ পাছৰ natural number বোৰ বাবে the terms of the sequence to term বোৰে ঠিক আছে sequence to term বোৰে এটা real number ওচৰলৈ কাষ চাপে আৰু তাক কেনেদৰে লিখা হয় যে mod of xn minus x naught less than epsilon that means প্ৰত্যেকটো epsilon greater than 0 বাবে আমি এটা natural number existence পাওঁ আৰু সেই natural number আমি কি বুলি এজিউম কৰিছো n naught যিটো natural number পৰা start কৰি তাৰ পাছৰ natural number বোৰৰ বাবে sequence to term বোৰে xn এ এই ৰিলেচনটো satisfy কৰে mod of xn minus x naught less than epsilon আৰু তেতিয়া আমি কওঁ যে the sequence is convergent and it converges to a particular real number which is x naught ঠিক আছে and this is according to the definition of convergence of sequence ঠিক আছে to less than epsilon ঠিক আছে so এটা ধৰিব পাৰিবা ঠিক আছে so এটো by definition of convergence of sequence ঠিক আছে so এটো আমি definition টো ইউজ কৰি পেলাই আমি পালো ঠিক আছে so এখিনি তোমালোকে লিখি লবা ঠিক আছে এতিয়া সোয়া তোমালোকে এই ডেফিনেশনটো ভালকে মন কৰিবা ঠিক আছে আৰু এই ডেফিনেশনটো হোল্ড কৰে প্ৰত্যেকটো এপসাইলন গ্ৰেটাৰ দেন 0 বাবে ঠিক আছে তোমালোকে এই ডেফিনেশনটো যদি মন কৰা দেখিবা যে this definition holds for every epsilon greater than 0 that means প্ৰত্যেকটো epsilon greater than 0 বাবে এটা পাৰ্টিকুলাৰ নেচাৰেল নম্বৰ আমি এক্সিস্টেন্স পাওঁ n নটৰ যেটো নেচাৰেল নম্বৰৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ নেচাৰেল নম্বৰবোৰৰ বাবে সিকোয়েন্সৰ টাৰ্মবোৰে এই ৰিলেচন mod of xn minus x naught less than epsilon এই ৰিলেচনটো satisfy কৰে ঠিক আছে সো যেহেতু প্ৰত্যেকটো এপসাইলনৰ বাবে এই ৰিলেচনটো satisfy হয় ইন পাৰ্টিকুলাৰ আমি যদি যিকোনো এটা এপসাইলনৰ ভ্যালু আমি চুজ কৰিলো that means যিকোনো এটা এপসাইলনৰ ভ্যালুটো এটা যিকোনো এটা ভ্যালু আমি পিক কৰিলো তেনেহলে সেই যিকোনো এটা যিটো আমি এপসাইলনৰ ভ্যালু পিক কৰিম sorry for the fumble so এই যিকোনো এটা যেটো আমি এপসাইলন সো বস্তুখিনি বুজাওতে অকমান মানে অলপ টাইম লাগে তো সো মই বস্তুখিনি অকন ভাবি গুনি ভালকে ক'ব লাগিব কাৰণ নহলে তোমালোকে বস্তুখিনি ভালকে বুজি নাপাবা সো এই বুজাওতে যেটো এফৰ্ট দিব লগা হয় সেই এফৰ্টটো বহুত কথা ভাবি চিন্তি ক'ব লগা হয় গতিকে মাজে মাজে সৰু এটা ফাম্বল হৈ যায় এন্ড তাৰ বাবে মই
ক্ষমা প্ৰাৰ্থী সো অকমান যদি ভুল হৈ যায় তোমালোকে ভুলচুক হৈ যায় সো মাফ কৰিবা তোমালোকে এই ফাম্বলছ বিলাক ইগনোৰ কৰিবা ঠিক আছে যাতে এটা কথা ষ্ট্ৰেছ দিবা তোমালোকে যাতে বস্তুবোৰ ভালকে ধুনীয়াকে তোমালোকে বুজিব পাৰা ঠিক আছে সো যেহেতু মই ক'ব বিচাৰিছো যে দিস স্টেটমেন্ট হোল্ডছ ফৰ এভৰি এপসাইলন গ্ৰেটাৰ দেন 0 কাৰণে হোল্ড কৰে গতিকে আমি যদি এপসাইলনৰ ভ্যালুটো যিকোনো এটা ভ্যালু পিক কৰিলো তেনেহলে the definition will also hold for that particular epsilon also ঠিক আছে so in particular এতিয়া মই যদি কওঁ in particular যদি মই epsilon to equal to 1 লৈ লওঁ so ইয়াৰ পৰা সেই ডেফিনিশনটো এই ডেফিনিশনটো পৰা আমি কি পাম so যদি in particular epsilon equal to আমি 1 লৈ লওঁ then we have यार a to equation number এটা 1 বুলি দি দিবা ঠিক আছে this is taken as number 1 বুলি লবা এটো এটা equation number that means মই ইয়াৰ বোৰ্ডত দেখা যোৱা নাই that means তোমালোকক মই কৈছো that then we have from 1 say মই equation number 1 দিছো যে এই 1 টো কোড দিবা তোমালোকে মই মন কৰিছা মই তোমালোকক সাইডত লিখি দিছো এই 1 টো কোড দিবা তোমালোকক মই কৈ দিছো যে মই যেটো অলপ আগতে কনভাৰজেন্সৰ ডেফিনিশন লিখিছো that means mod of xn minus x not less than মই লিখিছো কি epsilon ইয়াত ইকুয়েশন নম্বৰ 1 বুলি দি লবা ঠিক আছে তো এই ইয়াত নম্বৰ 1 বুলি দি লবা এটো আমি পিছত ইউজ হ'ব গটিকে মই এখিনি মই লিখি লৈছো ঠিক আছে in particular if we consider in particular if epsilon equal to যদি আমি 1 লওঁ তেতিয়া হলে then we have from 1 over ইয়াৰ পৰা আমি কি পাম যে mod of xn minus x not less than আমি 1 পাম ঠিক আছে সো এখিনি কেনেকৈ পাইছো যে আমি by using the definition of convergence of sequence আমি ইটো ইউজ কৰি পেলাই আমি পাইছো ঠিক আছে এতিয়া এই তোমালোকে হেৰিটো মন কৰা ঠিক আছে এই তোমালোকে ইনইকুয়ালিটিটো মন কৰা সো এই ইনইকুয়ালিটিটোৰ পৰা আমি কি পাব পাৰো তোমালোকে ভালকে মন কৰিবা চাবা এটা সো এই ইনইকুয়ালিটিটোৰ পৰা আমি এটা কনক্লুজন আমি ড্ৰ কৰিবলৈ ট্ৰাই কৰিম এটা সোৱা এটুক আমি নাম দি লোৱা 2 বুলি বলে ঠিক আছে এটুক 2 বুলি নাম দিয়া ইকুয়েশন 2 বুলি দিয়া এটা সোৱা নাও আমি ট্ৰায়াঙ্গুলাৰ ইনইকুয়ালিটিটো ইউজ কৰিম mod of xn equal to সোৱা তোমালোক mod of xn টো কি লিখিব পাৰা mod of xn টো আমি লিখিব পাৰো xn minus x not plus x not আমি এনেকৈ লিখিব পাৰো right কাৰণ minus x not plus x not to কাট খাই আকৌ mod of xn এ থাকে এটা ইয়াতে যদি আমি ট্ৰায়াঙ্গুলাৰ ইনইকুয়ালিটি টু লাইক কোনটো আছিল mod of a plus b less than equal to mod of a plus mod of b যদি এই ট্ৰায়াঙ্গুলাৰ ইনইকুয়ালিটি ইউজ কৰি ইয়াৰ পৰা কি পাম a টুক যদি তোমালোকে a বুলি কনসিডাৰ কৰা আৰু ইয়াক b বুলি কনসিডাৰ কৰা তো ইয়াৰ পৰা কি পাবা mod of a plus mod of b that is sorry mod of a to কি কনসিডাৰ কৰিছো xn minus x not consider কৰিছো তো প্লাস কি পাম আমি x not পাম ঠিক আছে তো by using the triangular inequality তো সাইডত লিখি দিবা by using triangular inequality ঠিক আছে তো by using triangular inequality এতিয়া সোৱা এতিয়া ইয়াত আমি এই 2 নম্বৰ যেটো মই এই যেটো ইনইকুয়ালিটি নাম্বার 2 দিছিলো এই ইনইকুয়ালিটি টু ইউজ কৰি 2 নম্বৰ ইনইকুয়ালিটি টু ইউজ কৰি আমি কি লিখিব পাৰো this is less than that is mod of xn is less than আমি কি লিখিব পাৰো 1 plus x not ঠিক আছে লিখিব পাৰো কাৰণ by using 2 বুলি লিখিছো আচ্ছাচোন by using 2 কাৰণ সোৱা mod of xn minus x not less than 1 গটিকে ইয়াতে ইকুয়ালিটি টু না থাকিবগৈ সো less than or strictly less than কি হ'ব 1 plus mod of x and this inequality holds for all n greater than equal to n not ঠিক আছে সো আমি অলৰেডি প্রুফ টু উসৰ চাপি গৈছো ঠিক আছে সো আমি দেখাব লাগে কি যে কনভারজেন্স এজিউম কৰি পেলাই সিকোয়েন্স কনভারজেন্স এজিউম কৰি পেলাই আমি দেখাব লাগে যে what we need to show যে sequence is bounded বুলি দেখাব লাগে that means আমি দেখাবই লাগে যে আমি যদি there exists যদি আমি এটা real number positive real number m or existence পাই যাও যাৰ কাৰণে আমি দেখাব পাৰো যে sequence to প্ৰত্যেকটো টাৰ্ম that means mod of xn প্ৰত্যেকটো টাৰ্মৰ যদি আমি ম্যাগনিটিউড লওঁ আমি তা কেনেকৈ লিখিব পাৰো যে mathematically mod of xn is less than equal to যদি আমি m দেখাই দিব পাৰো which if this inequality holds for all n belongs to set of natural number তেতিয়া আমি ক'ব পাৰিম the sequence is bounded so দি আমি এটো দেখুৱাই দিব পাৰো then আমি ক'ব পাৰো sequence is bounded এতিয়া সোৱা
আমি অলমোস্ট এই এমটো পায়ে গৈছোঁ বাট ইয়াতে এটা সৰু কথা হ'ল হোৱা নাই তাৰ কাৰণে যিটো কাৰণে আমি ডাইৰেক্টলি আমি লিখি নিদোতে দ্য সিকোয়েন্স ইজ বাউন্ডেড বুলি পেলাই আমি ডাইৰেক্টলি লিখি দিব নোৱাৰোঁ এটা সৰু কথা হ'ল হৈ থকা নাই এই ইনইকুৱেলিটিটো ঠিক আছে নহ'লেতো আমি চোৱা সেই এম পাৰ্টিকুলাৰ এমটোৰ এক্সিষ্টেঞ্চ পায়ে গৈছোঁ কাৰণ কিহৰ কাৰণে চোৱাচোন তোমালোকে 1 টো এটা ৰিয়েল নাম্বাৰ x নট এটা ফিক্স নাম্বাৰ ফিক্স ৰিয়েল নাম্বাৰ ঠিক আছে দুইটা ৰিয়েল নাম্বাৰ এড কৰিলে আকৌ এটা ৰিয়েল নাম্বাৰ পাই যাম ঠিক আছে আৰু চোৱা 1 টো এটা পজিটিভ ৰিয়েল নাম্বাৰ এই mod of x নট বুলি কোৱাৰ লগে লগে সেইটো এটা পজিটিভ হয় সো দুইটা নাম্বাৰ এড কৰিলে এগেইন এটা পজিটিভ ৰিয়েল নাম্বাৰ পাই যাম গতিকে সেই এমটোৰ এক্সিষ্টেঞ্চ অলৰেডি পাইছোঁ এই এমটোৰ এক্সিষ্টেঞ্চ অলৰেডি পাইছোঁ আৰু সেই এমটো কি হয় 1 + x নট বুলি পেলাই আমি লিখিব পাৰোঁ বাট চোৱা ইয়াৰ পৰা আমি ডাইৰেক্টলি ক'ব নোৱাৰোঁ যে সিকোয়েন্সটো বাউন্ডেড হয় কিয় কাৰণে ইয়াতে চোৱা তোমালোকে mod of xn is less than এটা ৰিয়েল নাম্বাৰ হৈ আছে বাট এই ইনইকুৱেলিটিটো হোল কৰি আছে কোনবোৰ নেচাৰেল নাম্বাৰৰ বাবে তোমালোকে চোৱাচোন সিকোয়েন্স কোনবোৰ নেচাৰেল নাম্বাৰৰ কাৰণে হোল হৈ আছে যে n নটৰ পৰা ষ্টাৰ্ট কৰি ইয়াৰ পাছৰ নেচাৰেল নাম্বাৰবোৰৰ কাৰণেহে হোল হৈ আছে কিন্তু বাকিবোৰ নেচাৰেল নাম্বাৰৰ কাৰণে হোল হৈ থকা নাই দ্যাট মিন্স বাকিবোৰ নেচাৰেল নাম্বাৰৰ বাবে হোল হৈ থকা নাই মিন্স কোনবোৰ নেচাৰেল নাম্বাৰৰ কাৰণে কোনবোৰ নেচাৰেল নাম্বাৰৰ কাৰণে এই ইনইকুৱেলিটিটো হোল হৈ থকা নাই তোমালোকে যদি মন কৰা দেখিবা যে 1 ৰ পৰা ষ্টাৰ্ট কৰি 1 2 3 n ৰ ভ্যালুটো যদি লোৱা 1 2 3 ডট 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 আপ টু n not minus 1 এই নেচাৰেল নাম্বাৰ কেইটা যদি কনসিডাৰ লোৱা কৰা তেনেহলে এই নেচাৰেল নাম্বাৰৰ কেইটাৰ কাৰণে এই ইনইকুৱেলিটিটো হোল কৰা নাই বাট এই ইনইকুৱেলিটিটো পৰা আমি বাউন্ডেডনেস সিকোয়েন্সটো বাউন্ডেড বুলি পেলাই ক'বলৈ হলে কি হ'ব লাগিব এই ইনইকুৱেলিটিটো হোল কৰিব লাগিব তোমালোকে দেখিছা বাউন্ডেডনেছৰ যেটো ডেফিনিশন হয় হেতু দেখিছা যে দিস ইনইকুৱেলিটি শুড হোল দ্যাট মিন্স mod of xn less than equal to m a to হোল কৰিব ফৰ অল নেচাৰেল নাম্বাৰৰ কাৰণে হোল কৰিব লাগিব বাট ইয়াত পাৰ্টিকুলাৰ নেচাৰেল নাম্বাৰ কেইটামানৰ কাৰণেহে হোল কৰি আছে আৰু সেই নেচাৰেল নাম্বাৰ কেইটা কি হয় যে n নটৰ পৰা ষ্টাৰ্ট কৰি বাকিয়াৰ পাছৰ গুটেবোৰ নেচাৰেল নাম্বাৰৰ কাৰণে ইনইকুৱেলিটিটো হোল কৰি আছে বাট ইয়াৰ আগৰ নেচাৰেল নাম্বাৰবোৰ দ্যাট মিন্স n = 1 2 n 1 2 3 ডট ডট আপ টু n not minus 1 নেচাৰেল নাম্বাৰ কেইটালৈকে নেচাৰেল নাম্বাৰ কেইটা লৈ পেলাই যিকেইটা টাৰ্ম কনস্ট্ৰাক্ট কৰোঁ সেই টাৰ্ম কেইটাৰ কাৰণে এই ইনইকুৱেলিটিটো হোল হৈ থকা নাই গতিকে আমি কিবা এটা উপায়েৰে যদি আমি দেখাই দিব পাৰোঁ যে দিস ইনইকুৱেলিটি mod of xn less than 1 plus mod of x not হয় that means a inequality to that means mod of xn less than 1 plus mod of x not whole for all n belongs to the set of natural number n that means etu jodi dekhai dibo paro that means this inequality if this inequality hold for all natural number titia hole ami iar pora ki conclude koribo parim the sequence is bounded thik ase so heitu koribo karone keneke korim jitu method hoy moi trick to tumaloke hikai dim etia to he trick to tumaloke follow kori ultimately tumaloke show koribo pariba the sequence is bounded ঠিক আছে এতিয়া সোৱা তোমালোকে ভালকে মন কৰিবা ঠিক আছে মই সিকোয়েন্সৰ কেটামান টাৰ্ম কনসিডাৰ কৰিলো ইয়াতে x1 equal to say 2 x2 equal to -3 x3 equal to -4 x4 equal to 5 ঠিক আছে সো এই টাৰ্ম কেটা তোমালোকে মন কৰা এতিয়া এই টাৰ্ম কেটাৰ কাৰণে ঠিক আছে এই টাৰ্ম কেটা যদি মন কৰা x1 x2 x3 x4 এই গুটে টাৰ্ম কেটা অবজাৰ্ভ কৰা এই টাৰ্ম কেটাৰ কাৰণে তোমালোকে যদি এই ইনইকুৱেলিটিটো হোল কৰা দেখাবলৈ হয় that means mod of xn less than equal to m that means আমি এটা পাৰ্টিকুলাৰ যদি আমি ৰিয়েল নাম্বাৰৰ এক্সিষ্টেন্স পাই যাও যেটো ৰিয়েল নাম্বাৰৰ জৰিয়তে আমি দেখাব পাৰো যে mod of xn less than equal to m for all n belongs to set of natural number that means ইয়াত কোন কিটা নেচাৰেল নাম্বাৰৰ কাৰণে হোল কৰিব লাগিব 1 2 3 4 এই গুটে কিটা নেচাৰেল নাম্বাৰৰ কাৰণে আমি এই ইনইকুৱেলিটিটো হোল কৰা দেখাবলৈ হলে আমি এটা পাৰ্টিকুলাৰ ৰিয়েল নাম্বাৰৰ এক্সিষ্টেন্স যদি পাই যাও যেটো ৰিয়েল নাম্বাৰৰ সহায়ত আমি দেখাব পাৰো যে mod of xn is less than equal to m for all n that is for all n বুলি কোৱা লগে লগে n কিটো কি হ'ব 1 2 3 4 তেতিয়া হলে আমি ক'ব পাৰিম যে this sequence কি হয় এই sequence সেই sequence to যোন কিটা যোনটো sequence টাৰ্ম কোন কিটা আছে 2 -3 -4 5 আছে সেই sequence to bounded হৈ যাব ঠিক আছে এতিয়া চোৱা সেই m to কি হ'ব পাৰে তোমালোকে ভালকে মন কৰা এনেকুৱাটা আমি m ৰ এক্সিষ্টেন্স পাম নে যে যেটো m ৰ জৰিয়তে সেই যেটো ৰিয়েল নাম্বাৰৰ জৰিয়তে আমি এই টাৰ্মবোৰ গুটে কিটা টাৰ্মৰ যদি মডুলাস লইলো মডুলাসটো এই পাৰ্টিকুলাৰ m টো কে সৰু বা সমান হ'ব সো তোমালোকে চোৱা ইয়াৰ পৰা সিকোয়েন্সৰ টাৰ্মবোৰ মন কৰা 2 -3 -4 -5 এই টাৰ্ম কিটাৰ পৰা তোমালোকে যদি
এই টার্ম কিটা আটাইতকৈ ডাঙৰ ভ্যালুটো কনসিডাৰ কৰা দ্যাট মিন্স ইয়াৰ ডাঙৰ ম্যাক্সিমাম ভ্যালু অফ দিস four terms that means 2 minus 3 minus 4 minus 5 যদি কনসিডাৰ কৰে সেই ভ্যালুটো কি হ'ব m equal to 5 এতিয়া সো এই 5 ৰ কাৰণে m ৰ ঠাইত যদি তোমালোকে 5 পুট কৰি দিয়া এতিয়া তোমালোকে প্ৰত্যেকটো ক্ষেত্ৰতে that means mod of x1 যদি ক্যালকুলেট কৰা কি পাবা 2 which is less than 5 mod of x2 কি হ'ব 3 হ'ব which is less than 5 mod of x3 কি হ'ব 4 হ'ব which is less than 5 mod of x4 কি হ'ব 5 which is equal to 5 that means ইয়াত ইকুয়ালিটিও আছে যেহেতু গতিকে তোমালোকে দেখিছা প্ৰত্যেকটো ক্ষেত্ৰতে আমি এই ভ্যালু গিটাৰ 2 3 4 5 ৰ ম্যাক্সিমাম ভ্যালুটো লৈ লোৱা লগে লগে আমি that is m equal to যদি 5 লৈ লওঁ তেতিয়া প্ৰত্যেকটো ক্ষেত্ৰতে কি হৈছে xn is less than equal to 5 হৈ আছে ঠিক আছে সো মই এটো কিয় ক'ব বিচাৰিছো তোমালোকে ভালকৈ মন কৰিবা তো ইয়াৰ পৰা কি কনক্লুজন দিব পাৰা যে যদি আমি ম্যাক্সিমাম ভ্যালুটো লৈ লওঁ টাৰ্মবোৰ সেই ম্যাক্সিমাম ভ্যালুটো m হিচাপে যদি আমি কনসিডাৰ কৰো তেনেহলে আমি দেখাব পাৰো যে mod of xn is less than equal to m then we can conclude that the sequence consisting of this term is bounded ঠিক আছে এতিয়া সোয়া আমি কি পালো যে mod of xn less than 1 plus mod of x not for all n greater than equal to n that means n not পৰা স্টার্ট কৰি বাকি নেচাৰেল নাম্বাৰবোৰ বাবে যিবোৰ টার্ম হয় সেই টার্মবোৰৰ মডুলাস হলে less than a real number ডটকে less than হয় এতিয়া আমি দেখাব লাগে যে এই টার্মবোৰ সিকোয়েন্সটো এই পার্টিকুলার যেটো সিকোয়েন্স আমি কনভার্জেন্ট বুলি কনসিডার কৰিছিল অলপ আগতে সেই সিকোয়েন্সটো convergent বুলি ধৰি পেলাই দেখাব লাগে হেতু বাউন্ডেড এতিয়া বাউন্ডেড বুলি দেখাবলৈ কাৰণে কি হ'ব mod of xn less than this natural number less than this real number but it should be whole for all n but ইয়াতে কি হৈ আছে n তকে greater than equal n not পৰা স্টার্ট কৰি n ৰ ভ্যালুটো n not পৰা স্টার্ট কৰি পাছৰ natural number বোৰৰ বাবেহে n equal to whole হৈ আছে but ইয়াৰ আগৰ যিবোৰ নেচাৰেল নম্বৰ that means n নটৰ আগৰ যিবোৰ নেচাৰেল নম্বৰ that means starting from sequence to start পৰা হয় 1 পৰা হয় that means 1 2 3 dot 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 n not minus 1 লৈকে এই টাৰ্মবোৰৰ কাৰণে কিন্তু কি হৈ আছে a inequality হোল হৈ থকা নাই আৰু ইয়াকে a inequality to for all natural number কাৰণে হোল কৰাবৰ কাৰণে মই বুদ্ধিটো শিকাই দিছো যে তোমালোকে এনেকে যদি টাৰ্মবোৰ দিয়া থাকে সিকোয়েন্সৰ টাৰ্মবোৰ যদি এনেকে ইয়াৰ পৰা ম্যাক্সিমাম ভ্যালুটো লোৱা লগে লগে তোমালোকে দেখাই দিব পৰা যে সিকোয়েন্সটো প্ৰত্যেকটো টাৰ্মে কি হ'ব সেই ম্যাক্সিমাম ভ্যালুটোতকে সৰু বা সমান হৈ যায় গতিকে তাৰ কাৰণে আমি কি কনসিডাৰ কৰিম ইয়াতে ডাইৰেক্টলি 1 plus x not to mod of x not to আমি m বুলি নলৈ আমি কনসিডাৰ কৰিম let so ইয়াৰ পাছত লিখিবা let us consider m equal to maximum of আমি কি কনসিডাৰ কৰিম টার্মবোৰ কি টার্ম বাদ পৰিছিলে যাৰ কাৰণে ইনইকুয়ালিটিটো হোল হোৱা নাছিলে that means mod of x1 আছিলে mod of x2 আছিলে ডট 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 কোলৈকে আছিলে mod of x0 minus 1 লৈকে আছিলে ঠিক আছে আৰু লগতে এই গোটেই কিটা টাৰ্মৰে মই কি কৈছো ম্যাক্সিমাম ভ্যালুটো কনসিডাৰ কৰিব দিছো m টো গতিকে এই টাৰ্ম কিটা বাদ পৰিছিলে আৰু লগতে এই টাৰ্মটো যদি মই লগ লগাই দিও 1 plus mod of x0 তেনেহলে সোয়া ইয়াৰ যদি ম্যাক্সিমাম ভ্যালুটো লৈ লওঁ তেতিয়া হলে কি হ'ব then we have কি হৈ যাব ম্যাক্সিমাম ভ্যালুটো যদি লৈ লওঁ then we have কি হ'ব যে mod of xn less than equal to m হৈ যাব ঠিক আছে আৰু যেটো হোল হ'ব for all n belongs to the set of natural number ঠিক আছে I hope clearly বুজি পাইছা আৰু যদি কিবা ডাউট থাকে মোক কমেন্ট সেকশনত কমেন্ট কৰি জনাব সো এতিয়া ইয়াৰ পৰা কি গম পালো যে যেহেতু সিকোয়েন্সটো এটা পার্টিকুলার রিয়েল নাম্বার রটকে কি হৈ আছে পার্টিকুলার পজিটিভ রিয়েল নাম্বার রটকে সিকোয়েন্সৰ টার্মবোৰ প্ৰত্যেকবোৰ টাৰ্মে সৰু বা সমান হৈ আছে তো ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো বাই দ্য ডেফিনিশন অফ বাউন্ডেডনেস অফ এ সিকোয়েন্স সো কি কনক্লুড কৰিব therefore we can conclude the sequence is bounded ঠিক আছে সো আই হোপ তোমালোকে ধুনিয়াকে বুজি পাইছা আৰু যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা মই আৰু ভালকে কিবা যদি ডাউট থাকে মই আৰু ভালকে ক্লিয়াৰ কৰি দিবলৈ যত্ন কৰিম সো তোমালোকে ভালকে চাবা স্কিপ নকৰাকে ভিডিওটো আৰু যিমান পসিবল হয় শেয়াৰ কৰিবা যাতে তোমালোকৰ লগতে অন্য ষ্টুডেন্টবোৰ আহে ম্যাথমেটিক্সত টপিকবোৰ পঢ়াত সহায় হয় ঠিক আছে সো এটা কথা গম পালা যে এটা সিকোয়েন্স যদি কনভার্জেন্ট হয় it automatically follows what the sequence is also bounded ঠিক আছে the convergence of sequence implies what
boundedness of the sequence. So তোমালোকে আজি এই ভিডিওটোত এইখিনি কথা শিকিলা so next ভিডিওটোত আমি কিছুমান problems লম problems আমি solve কৰিম related to boundedness of sequence limit of a sequence ঠিক আছে আৰু কিছুমান theorem আছে limit theorem বুলি বলে so সেই theorem বিলাক আমি proof কৰিম আৰু লগতে আমি কোৰ্সটো আগবঢ়াই লৈ গৈ থাকিম so thank you for visiting my channel so keep sharing keep subscribe the channel ঠিক আছে